দর্শকলৈ লৈ আহিছো এটা ডাঙৰ খবৰ যেহেতু হাতত মাত্র দুটা দিন আছে এই দুটা দিনৰ ভিতৰতে আপোনাৰ বেংক একাউণ্টৰ সৈতে আপোনাৰ যিসমূহ যাবতীয় নথিপত্ৰ আছে আধাৰ কাৰ্ড পেন কাৰ্ড ভোটাৰ কাৰ্ড সকলো লিংক কৰি ৰাখক কিন্তু দুটা দিনৰ পাছতে আপোনাৰ একাউণ্টত সোমাব ধন সরকারে লাখ লাখ জনসাধারণৰ একাউণ্টত সোমাই দিব ধন ধন প্ৰত্যেক গৰাকী টাইমিত দৰ্শকৰ বাবে এই মুহূৰ্তত লৈ আহিছো এটা ডাঙৰ খবৰ যেহেতু 10 তাৰিখে পুৱাৰ ভাগতে প্ৰতিগৰাকী হিতাধিকাৰীৰ একাউণ্টত সোমাব ধন চৰকাৰখনে ইতিমধ্যে ঘোষণা কৰিছে প্ৰত্যেক 10 মাহৰ প্ৰত্যেক 10 তাৰিখটোৱে বিশেষ দিন এই দিনটোতে প্ৰত্যেকগৰাকী হিতাধিকাৰীয়ে লাভ কৰিব ধন আৰু হাতত মাত্ৰ দুটা দিন আছে দুটা দিনৰ ভিতৰতে আপুনি সকলো কাম ঠিকমতে কৰি লওক মাত্ৰ যিহেতু দুটা দিন আছে লাখ লাখ লোকৰ একাউণ্টত সোমাব ধন এই দুটা দিন যোৱাৰ পাছতে অৰ্থাৎ 10 তাৰিখে পুৱাৰ ভাগতে প্ৰত্যেকৰে একাউণ্টত সোমাব ধন শীঘ্ৰে কৰক এইকেইটা কাম আপুনি কি কি কৰিব লাগিব আজিৰ দিনটোতে আপুনি সকলো যাবতীয় নথিপত্ৰ ৰেডি কৰক আৰু যদি কৰা নাই এতিয়াও কৰক আৰু কালিলৈ পুৱাৰ ভাগতে বেংকলৈ যাওক আপোনাৰ একাউণ্টৰ সৈতে লিংক কৰক আধাৰ কাৰ্ড আপোনাৰ যিটো বেংক একাউণ্ট আছে সেই বেংক একাউণ্টৰ সৈতে আধাৰ কাৰ্ডটো লিংক কৰক বৃদ্ধ পেঞ্চনৰ ধন সোমাব একাউণ্টত পুৱা 10 বজাৰ লগে লগে 10 তাৰিখে 10 বজাৰ লগে লগে একাউণ্টত সোমাব ধন অৰুণোদয় আঁচনিৰ ধন সোমাব একাউণ্টত সকলো চৰকাৰী আঁচনি ধন সোমাব বিধৱা পেঞ্চন বৃদ্ধ পেঞ্চন অৰুণোদয় আঁচনি সকলোৰে ধন সোমাব পুৱা 10 তাৰিখে বিধৱা পেঞ্চনৰ ধনো সোমাব একাউণ্টত লাখ লাখ হিতাধিকাৰী একাউণ্টত সোমাব ধন 10 তাৰিখৰ পৰা 7 দিনৰ বাবে অন্ন সুৰক্ষা সপ্তাহ ইফালে 10 তাৰিখৰ পৰা 7 দিনৰ বাবে যিহেতু অন্ন সুৰক্ষা সপ্তাহ 7 দিনৰ ভিতৰত সংগ্ৰহ কৰিব লাগিব ৰেচনৰ সামগ্ৰী এই 7টা দিনৰ ভিতৰতে আপুনি ৰেচনৰ সকলো সামগ্ৰী সংগ্ৰহ কৰিব লাগিব ৰেচনৰ সামগ্ৰী লাভত যদি খেলি মেলি হয় তেনেহ'লে বিপদ নিশ্চিত গতিকে যিসকল সমবায় এজেণ্ট আছে তেওঁলোক সাৱধানে থাকক ৰেচনৰ সামগ্ৰীৰ ক্ষেত্ৰত আপুনি কোনো হিতাধিকাৰীৰ সৈতে দুৰ্নীতি কৰিব নোৱাৰিব হাতত মাত্ৰ 2টা দিন আছে এই 2টা দিনৰ পিছতে আৰম্ভ হ'ব এক বিশেষ দিন 10 তাৰিখ আৰু এই 10 তাৰিখটোৰ বাবে 10 তাৰিখটোৰ প্ৰায় প্ৰতিগৰাকী হিতাধিকাৰীৰ বাবে ভাল খবৰ প্ৰত্যেকগৰাকী হিতাধিকাৰী একাউণ্টত লাখ লাখ টকা সোমাব চৰকাৰে দিব এই ধন যিহেতু অৰুণোদয় আঁচনিৰ হিতাধিকাৰীৰ পৰা আৰম্ভ কৰি বৃদ্ধ পেঞ্চন বিধৱা পেঞ্চন সকলো আঁচনিৰ ধন সোমাব পুৱা 10 বজাৰ লগে লগে 10 তাৰিখৰ পুৱা 10 বজাৰ লগে লগে আপোনাৰ বেংক একাউণ্টটোৰ সৈতে যদি এতিয়াও আপোনাৰ ফোন নম্বৰ লিংক কৰা নাই আধাৰ কাৰ্ড লিংক কৰা নাই পেন কাৰ্ড ভোটাৰ কাৰ্ড যদি লিংক কৰা নাই এতিয়াই আপুনি লিংক কৰক যিহেতু পুৱা 10 বজাৰ লগে লগে 10 তাৰিখে পুৱা 10 বজাৰ লগে লগে প্ৰত্যেকৰ একাউণ্টত সোমাব ধন আৰু এইসমূহ যদি আপুনি কৰি থোৱা আছে তেনেহ'লে পুৱা 10 বজাৰ লগে লগে আপোনাৰ বেংক একাউণ্ট চেক কৰক যিহেতু চৰকাৰৰ তৰফৰ পৰা এখন জাননী দিছিলে ৰেচন কাৰ্ডৰ হিতাধিকাৰীসকলৰ বাবে এখন জাননী দিছিলে কি আছিলে এই জাননীখনত দেখিবলৈ পাইছে খাদ্য সুৰক্ষা সুনিশ্চিতকৰণেৰে চৰকাৰৰ অভিনৱ জনমুখী প্ৰয়াস আৰু এই জনমুখী অভিনৱ জনমুখী প্ৰয়াসেই হৈছে অন্ন সেৱা সপ্তাহ আৰু নৱেম্বৰত আৰম্ভণি হ'ব যিহেতু প্ৰতিমাহে এতিয়াৰ পৰা প্ৰতিমাহে 10ৰ পৰা 16 তাৰিখলৈকে এই অন্ন সুৰক্ষা সপ্তাহ থাকিব এই অন্ন সুৰক্ষা সপ্তাহটো নৱেম্বৰ মাহৰ পৰা যিহেতু আৰম্ভণি হ'ব ইতিমধ্যে কালিৰ দিনটোত কেবিনেটে এই কথা উল্লেখ কৰিছে 10 তাৰিখৰ পৰা 16 তাৰিখলৈ সেই 7টা দিন প্ৰত্যেকগৰাকী সমবায় এজেণ্টে নিজৰ যি দোকান আছে সেই দোকান খুলি ৰাখিব লাগিব জনসাধাৰণৰ কাৰণে অৰ্থাৎ ৰেচন কাৰ্ডৰ হিতাধিকাৰীৰ বাবে ইতিমধ্যে অসম চৰকাৰৰ স্বাস্থ্য ৰাজহুৱা বিতৰণৰ গ্ৰাহক পৰিক্ৰমা বিভাগৰ পৰা এই যি জাননীখন এই জাননীখন এই দোকানখন ইতিমধ্যে মুকলি কৰিছে আৰু কালিৰ কেবিনেটতো কালিৰ দিনটোত এই কথা উল্লেখ কৰিছিল অন্ন সেৱা সপ্তাহ সন্দৰ্ভত যিহেতু এই বিশেষ সপ্তাহ 10ৰ পৰা 16 তাৰিখলৈকে এই বিশেষ দিনকেইটা হৈছে বিশেষ সপ্তাহ ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা আইন 2013ৰ অধীনত প্ৰধানমন্ত্ৰী গৰীব কল্যাণ অন্ন যোজনাৰ প্ৰতিগৰাকী হিতাধিকাৰীলৈ অৰ্থাৎ ৰেচন কাৰ্ডৰ প্ৰতিগৰাকী হিতাধিকাৰীলৈ অন্ত্যোদয় অন্ন যোজনা প্ৰতিমাহে প্ৰতিটো পৰিয়ালৈ যিহেতু 35 কিলোগ্ৰামকৈ চাউল প্ৰদান কৰি আহিছে প্ৰধানমন্ত্ৰী গৰীব কল্যাণ অন্ন যোজনাৰ জৰিয়তে ৰেচন কাৰ্ডৰ প্ৰতিগৰাকী হিতাধিকাৰীলৈ অন্ত্যোদয় অন্ন যোজনাৰ অধীনত প্ৰতিগৰাকী পৰিয়াললৈ 35 কিলোগ্ৰামকৈ চাউল প্ৰদান কৰিছে আৰু ইয়াৰে অগ্ৰাধিকাৰপ্ৰাপ্ত পৰিয়ালৰ প্ৰতিমাহে প্ৰতিগৰাকীলৈ 5 কিলোগ্ৰামকৈ প্ৰদান কৰিছে আৰু এতিয়াৰে পৰা এই যি অন্ন সুৰক্ষা সপ্তাহ এই অন্ন সুৰক্ষা সপ্তাহত কিদৰে চলিব গ্ৰাহকসকললৈ আহ্বান জনাইছে এতিয়া ৰেচন কাৰ্ডৰ প্ৰত্যেকগৰাকী হিতাধিকাৰীলৈ এতিয়া এই আহ্বান জনাইছে চৰকাৰে কি জনাইছে বিশেষ সপ্তাহত সুলভ মূল্যৰ দোকানৰ পৰা বিনামূলীয়াকৈ চাউল সংগ্ৰহ কৰক এই যি 10ৰ পৰা 16 তাৰিখ এইকেইটা দিনৰ ভিতৰতে আপুনি চাউল সংগ্ৰহ কৰক যিসমূহ ৰেচনৰ সামগ্ৰী আছে সকলো আপুনি এই নিৰ্দিষ্ট দিনকেইটাতে সংগ্ৰহ কৰিব লাগিব আৰু লাভ কৰা চাউলৰ বিপৰীতে EPOS মেচিন সৃষ্ট ৰচিদ সংগ্ৰহ কৰক আপুনি যিসমূহ যাৱতীয় সামগ্ৰী ৰেচনৰ যিসমূহ সামগ্ৰী উঠাব সেই সামগ্ৰীৰ বিপৰীতে আপুনি যিটো EPOS মেচিন সৃষ্ট অৰ্থাৎ সেই মেচিনটো সমবায় এজেণ্টৰ হাতত থাকিব গতিকে সামগ্ৰী যেতিয়া আপুনি উঠাবলৈ যাব তেতিয়া মন কৰিব সেই ৰচিদটো অবিহনে আপুনি নাহিব সামগ্ৰী উঠাই ৰচিদ লৈহে আপুনি উভতিব ঘৰলৈ
আৰু জনাইছো সুলভ মূল্যৰ দোকানীৰ কাৰণে প্ৰত্যেকগৰাকী ৰেচন কাৰ্ডৰ হিতাধিকাৰীকো ইতিমধ্যে সকিয়নি দিছে চৰকাৰখনে যিহেতু কি সকিয়নি দিছে দুৰ্নীতি কৰিব নোৱাৰিব যদি দুৰ্নীতি কৰাৰ অনিয়ম কৰা যদি তথ্য লাভ কৰে তেতিয়াহ'লে কিন্তু জেল যাব লাগিব কঠোৰতম শাস্তি ভোগ কৰিবলৈ সাজু থাকিব লাগিব আমি জনাই আছো সুলভ মূল্যৰ দোকানীৰ কাৰণে অন্ন সেৱা সপ্তাহ সম্পৰ্কে ব্যাপক প্ৰচাৰেৰে হিতাধিকাৰীসকলক বাধ্যতামূলকভাৱে অৱগত কৰা প্ৰত্যেকগৰাকী হিতাধিকাৰীক এই সন্দৰ্ভত আগবঢ়া প্ৰত্যেকটো বিষয় ৰেচন কাৰ্ডৰ হিতাধিকাৰীসকলে সকলো হয়তো সাধাৰণ লোকে নাজানিব পাৰে এই বিষয়ে গতিকে ৰেচন কাৰ্ডৰ হিতাধিকাৰীগৰাকীক এই বিষয়ে জনোৱাটো সেইগৰাকী সমবায় এজেণ্টৰে দায়িত্ব গতিকে অন্ধকাৰ সপ্তাহৰ প্ৰতিটো দিনত দিনজোৰাকৈ দোকান খোলা ৰখা প্ৰতিটো এই 10ৰ পৰা 16 তাৰিখলৈ প্ৰতিটো দিনতেই দিনজোৰাকৈ দোকান খোলা ৰাখিব লাগিব সমবায় এজেণ্টসকলে আৰু হিতাধিকাৰীসকলৰ প্ৰাপ্য চাউল অন্ন সেৱা সপ্তাহত সম্পূৰ্ণ বিতৰণ সুনিশ্চিত কৰা এই 10 তাৰিখৰ পৰা 16 তাৰিখৰ ভিতৰতে কিন্তু এই সকলো চাউল সকলো সামগ্ৰী ৰেচনৰ সামগ্ৰী কেৱল চাউল চাউলেই নহয় অন্যান্য যিসমূহ সামগ্ৰীৰ লগত যাব সেই সকলো সামগ্ৰীয়ে কিন্তু সেই দিনকেইটাৰ ভিতৰতে বিতৰণ কৰি শেষ কৰিব লাগিব আৰু আমি ইয়াত ইতিমধ্যে উল্লেখ কৰিছিলোঁ গ্ৰাহকে যিখন EPOS মেচিন চিষ্টৰ ৰচিদ সংগ্ৰহ কৰিবলৈ আৰু এই ৰচিদখন কিন্তু হিতাধিকাৰীসকলে লাভ কৰিবই লাগিব যি চাউল নিব সেই চাউলৰ পৰিমাণ আৰু কিমান সময়ত নিছিলে কিমান চাউল নিছিলে কোনে নিছিলে এই সন্দৰ্ভত সেই যি মেচিনৰ EPOS মেচিনৰ দ্বাৰা সেই ৰচিদ প্ৰদান কৰিবই লাগিব প্ৰত্যেকগৰাকী হিতাধিকাৰীক আৰু এয়া হৈছে সুলভ মূল্যৰ দোকানীৰ কৰণীয় এইসমূহ যদি নিয়ম নামানে তেনেহ'লে কিন্তু সুলভ মূল্যৰ দোকানীয়ে কঠোৰ শাস্তি ভুগিবলৈ সাজু থাকিব লাগিব আৰু ইতিমধ্যে প্ৰতিমাহৰ উক্ত যি সপ্তাহজোৰা কাৰ্যসূচী সেই কাৰ্যসূচীৰ সাফল্যমণ্ডিত কৰিবলৈ চৰকাৰৰ তৰফৰ পৰা এই কথা উল্লেখ কৰিছে সকলোৰে সহযোগিতাৰ প্ৰয়োজন ৰেচন কাৰ্ডৰ হিতাধিকাৰীৰ পৰা আৰম্ভ কৰি সমবায় এজেণ্টৰো এই সকলো প্ৰদান কৰাৰ দায়িত্ব আছে গতিকে আৰু যদি সবিশেষ কিবা জানিবলৈ থাকে তেনেহ'লে এটা হেল্পলাইন নম্বৰ মুকলি কৰিছে 1800-345-3611-1967 এইকেইটা হেল্পলাইন নম্বৰ মুকলি কৰিছে চৰকাৰ তৰফৰ পৰা যিহেতু অন্ন সুৰক্ষা সপ্তাহ আৰম্ভ হ'ব 10 তাৰিখ হোৱাৰ লগে লগে আৰু 10 তাৰিখটো প্ৰতিটো মাহৰ 10 তাৰিখে এটা বিশেষ দিন আৰু এই 10 তাৰিখটোতে প্ৰত্যেকগৰাকী হিতাধিকাৰী যিসকল চৰকাৰী আঁচনিৰ হিতাধিকাৰী আছে প্ৰত্যেকগৰাকী হিতাধিকাৰীৰ বাবে ভাল খবৰ এই দিনটোতে প্ৰত্যেকগৰাকী হিতাধিকাৰীলৈ চৰকাৰী সকলো সেৱা আগবঢ়াব যি অৰুণোদয় আঁচনিৰ ধন আছে যি বৃদ্ধ পেঞ্চন আঁচনিৰ ধন আছে যি বিধৱা পেঞ্চন আঁচনিৰ ধন আছে সকলো একাউণ্টত সোমাব পুৱা 10 বজাৰ লগে লগে 10 তাৰিখে পুৱা 10 বজাৰ লগে লগে একাউণ্টত সোমাব এই ধন হাতত মাত্ৰ 2টা দিন আছে আপোনালোকৰ যিসমূহ বেংক একাউণ্ট আছে এই বেংক একাউণ্টসমূহৰ সৈতে লিংক কৰি ৰাখক আপোনালোকৰ ফোন নাম্বাৰ আধাৰ কাৰ্ড পেন কাৰ্ড ভোটাৰ কাৰ্ড সকলো যাৱতীয় নথি পত্ৰ আপুনি লিংক কৰি ৰাখক কিন্তু যদি আপুনি লিংক কৰা নাই এতিয়াই আপুনি সকলো যাৱতীয় সামগ্ৰী আজি আপুনি এতিয়া ঠিক কৰি ৰাখক আৰু ৰাতিপুৱা 10 বজাৰ লগে লগে আপুনি বেংকলৈ যাওক আৰু কালিলৈ দিনটোৰ ভিতৰতে আপুনি সকলো কাম শেষ কৰক কিয়নো যদি আপুনি শেষ নকৰে কিন্তু পুৱা 10 বজাৰ লগে লগে যেতিয়া আপোনাৰ একাউণ্টত টকা নোসোমাব তেতিয়া কিন্তু আপুনি কোনো ধৰণৰ অভিযোগ কৰিব নোৱাৰিব কাৰণ আপোনাৰ বেংক যদি সক্ৰিয় বেংকৰ লেনদেন যদি সক্ৰিয় নাথাকে তেনেহ'লে আপোনাৰ একাউণ্টত টকা নিশ্চিতভাৱে নোসোমাব গতিকে আপুনি আপোনাৰ বেংক একাউণ্টটো সক্ৰিয় কৰি ৰাখক আৰু আপোনাৰ যিটো ফোন নাম্বাৰ আছে ফোন নাম্বাৰটো তাৰ লগত লিংক কৰি ৰাখক যাতে আপুনি চৰকাৰৰ টকা সোমোৱাৰ লগে লগে আপুনি যাতে মেছেজ পায় আপোনালোক যাতে নটিফিকেশ্যন যায় আৰু আপুনি পুৱা 10 বজাৰ লগে লগে আপোনাৰ যদি সকলো এইসমূহ কাম কৰি থোৱা আছে 10 তাৰিখে পুৱা 10 বজাৰ লগে লগে আপোনাৰ বেংক একাউণ্টটো চেক কৰক আৰু বেংক একাউণ্টটো চেক কৰাৰ লগে লগে আপোনাৰ মোবাইলত পাব মেছেজ আপোনাৰ চৰকাৰে যিহেতু 1,00,000 টকা প্ৰদান কৰিছে হিতাধিকাৰীলৈ আৰু ৰেচন কাৰ্ডৰ হিতাধিকাৰীসকললৈ ভাল খবৰ দিছে যিহেতু 10 তাৰিখৰ পৰা 16 তাৰিখৰ ভিতৰতে ৰেচনৰ সামগ্ৰী বিনামূলীয়া চাউল উঠাবলৈ আপোনালোকে সাজু থাকক ৰেচন কাৰ্ডৰ যিগৰাকী এজেণ্ট আছে সমবায় এজেণ্ট আছে তেওঁলোকেও সেইসমূহ দায়িত্ব তেওঁলোকৰ গতিকে প্ৰত্যেকগৰাকী হিতাধিকাৰী তেওঁ এই বিষয়ে জনাব লাগিব যে সেই 10 তাৰিখৰ পৰা 16 তাৰিখৰ ভিতৰলৈকে গোটেই দিনটো ওৰেটো দিন দোকান খোলা ৰাখিব লাগিব যিকোনো মুহূৰ্তত যেতিয়াই গ্ৰাহক আহে ৰেচন কাৰ্ডৰ হিতাধিকাৰীসকল যেতিয়াই আহে তেতিয়াই যাতে সামগ্ৰী সংগ্ৰহ কৰিব পাৰে তেনেধৰণে প্ৰত্যেকগৰাকী হিতাধিকাৰী যাতে উপকৃত হয় তাৰ বাবে সমবায় এজেণ্টসকলো সাজু হৈ থাকিব লাগিব আৰু যি EPOS ৰচিদৰ কথা কৈছে এই ৰচিদ কিন্তু প্ৰত্যেকগৰাকী হিতাধিকাৰীয়েও মনত ৰাখক এই কথা এই ৰচিদ কিন্তু আপুনি লৈ যাব লাগিব যিকোনো সময়ত পৰৱৰ্তী সময়ত যিকোনো ক্ষেত্ৰত কিন্তু এই ৰচিদ অতিকৈ গুৰুত্বপূৰ্ণ অতিকৈ প্ৰয়োজনীয় হ'ব পাৰে যিকোনো সময়তে বাধ্যতামূলক হ'ব পাৰে এই ৰচিদ গতিকে মনত ৰাখিব আপুনি কিমান চাউল সংগ্ৰহ কৰিছে কিমান টাইমত সংগ্ৰহ কৰিছে আপুনি সংগ্ৰহ কৰাৰ সময়ত এজেণ্ট কোন আছিলে কোনখন কিমান নম্বৰ পঞ্জীয়ন দোকানৰ পৰা আপুনি পঞ্জীয়ন কাৰ্ডৰ অধীনত আপুনি এই ৰেচন সংগ্ৰহ কৰিছে সকলো তথ্য থাকিব এই EPOS ৰচিদটোত সেই ৰচিদটো আপুনি মেচিনৰ জৰিয়তে যি ৰচিদ দিব সেই ৰচিদটো সংগ্ৰহ কৰিবলৈ নাপাহৰিব আৰু প্ৰত্যেকগৰাকী সমবায় এজেণ্টৰ ৰেচন কাৰ্ডৰ হিতাধিকাৰীসকলক কিন্তু এই ৰচিদ দিবই লাগিব ইতিমধ্যে চৰকাৰৰ তৰফৰ পৰা কঠোৰ নিৰ্দেশ দিয়া হৈছে আৰু কোনো যদি দুৰ্নীতি কৰে ৰেচন কাৰ্ডৰ হিতাধিকাৰীসকলক যদি
কোনো দুর্নীতি করে তেনে হলে কিন্তু বিপদত পড়িব লাগিব সেই রেশন কার্ডৰ দোকানী সকল যিকোনো সময় জেল যাবলৈ সাজু থাকক অনিয়ম দুর্নীতি করিলে জেল যাবলৈ সাজু থাকক গতিকে কোনো দুর্নীতি অবিহনে রেশন কার্ডৰ প্ৰতিগৰাকী হিতাধিকাৰী যাতে উপকৃত হয় সরকার তরফৰ পৰা এনে ধৰণে সিদ্ধান্ত গ্ৰহণ কৰা হৈছে আৰু যিটো কালিৰ দিনটোত ৰাজ্যিক কেবিনেটতো এই কথা অনুমোদন কৰাৰ পাছত এই কথা ঘোষণা কৰিছিল মন্ত্রী জয়ন্ত মল্ল বৰুৱাই আপোনালোকে জানে যে আমাৰ এনএফএছৰ যি কাম আমাৰ ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা আঁচনিৰ জৰিয়তে আমি গাঁৱে গাঁৱে ৰেচন কাৰ্ডৰ জৰিয়তে আমি যি ফ্ৰী চাউল দিওঁ এই চাউলৰ ক্ষেত্ৰত কিছু এছঅপি বা ষ্টেণ্ডাৰ্ড অপাৰেটিং প্ৰচিডিউৰ আমাৰ কৰা হৈছে যে কিছু নিৰ্দেশনা দিয়া হৈছে কাৰণ বহু সময়ত এই নিৰ্দেশনা নথকা কাৰণে কেতিয়াবা কোন সময়ত তেওঁলোকে লিফটিং কৰে কোন সময়ত তেওঁলোকে ডিষ্ট্ৰিবিউট কৰে কেতিয়াবা একেটা মাহতে কনফিউজন কৰি দিয়ে আৰু গোটেই বছৰত ধৰিব নোৱাৰি যে কেতিয়াবা তেনেকুৱা কনফিউজনৰ কাৰণে কোনোবা মানুহে ডিপ্ৰাইভ হৈ যাব পাৰে কোনোবা এটা মাহত নাপাবও পাৰে যে মাহৰ লাষ্টত উঠোৱাটো এই মাহৰ নে আগৰ মাহৰ আছিল তেনেকুৱা হৈ যায় তেনেকুৱা ধৰণৰ বহু ঘটনা চকুত পৰে বা বিভিন্ন কমপ্লেইনো আহে আৰু সেইকাৰণে এটা ষ্টেণ্ডাৰ্ড অপাৰেটিং প্ৰচিডিউৰ যে এইটো এই ধৰণেই কৰিব লাগিব সেই ধৰণৰ কথা এটা চিন্তা কৰি এছঅপি এখন দিয়া হৈছে তাৰ মতে এতিয়া প্ৰতি মাহৰ এক তাৰিখৰ পৰা ন তাৰিখলৈকে আমাৰ কোঅপাৰেটিভসকলে এফ চি আইৰ পৰা চাউল উঠাব লাগিব আৰু ৰেচন কাৰ্ডৰ দোকানলৈ ডেলিভাৰী দিব লাগিব যে এই মাহৰ চাউলটো এক তাৰিখৰ পৰা ন তাৰিখৰ ভিতৰত উঠাব লাগিব আৰু তাক দিবই লাগিব ৰেচন কাৰ্ডলৈ ডেলিভাৰী কৰিব লাগিব এক মাহ প্ৰতি মাহৰ এক তাৰিখৰ পৰা ন তাৰিখলৈকে তেওঁলোকে এই চাউলটো উঠাব এফ চি আইৰ পৰা আৰু তেওঁলোকে গৈ ৰেচন কাৰ্ডৰ দোকানলৈকে পৌঁছাই দিব লাগিব আৰু ৰেচন কাৰ্ডৰ দোকানে দহ তাৰিখৰ পৰা ষোল্ল তাৰিখলৈ এসপ্তাহ এই সপ্তাহটোত
বিনামূলীয়া চাউলটো বিতৰণ কৰিব লাগিব আৰু যিটোক আমি অন্ন সেৱা সপ্তাহ হিচাপে উদযাপন কৰিম আমি তাক অন্ন সেৱা সপ্তাহ হিচাপে উদযাপন কৰিম আমি যেনেকে 10 তাৰিখে অৰুণোদয়ৰ পইচা দিওঁ বৃদ্ধ পেঞ্চনৰ পইচা দিওঁ বিধৱা পেঞ্চনৰ পইচা দিওঁ ঠিক তেনেদৰে 10ৰ পৰা 16 তাৰিখলৈ অন্ন সেৱা সপ্তাহ হিচাপে পালন কৰা হ'ব আৰু প্ৰতিগৰাকী বিনামূলীয়া চাউলৰ হিতাধিকাৰী এনএফএছএ চাউলৰ হিতাধিকাৰীয়ে তেওঁলোকে গৈ এই 10ৰ পৰা 16 তাৰিখৰ ভিতৰত এই বিনামূলীয়া চাউলখিনি আনিব লাগিব আৰু তেওঁলোকে গৈ তাৰ পৰা আনিব বিভিন্ন ৰেচন কাৰ্ডৰ দোকানৰ পৰা আনিব আৰু যাক আমি অন্ন সেৱা সপ্তাহ হিচাপে উদযাপন কৰিম গতিকে ইয়াত এটা ফিক্স ডেটৰ ভিতৰত আনিব লাগিব আৰু ইয়াত এতিয়ালৈকে 93% আমি POS মেচিন পস মেচিনৰ দ্বাৰা কৰোঁ যে পস মেচিনত কৰবাত য'ত মাত্ৰ 7% অঞ্চলত য'ত ইণ্টাৰনেটৰ কানেকশ্যনৰ অসুবিধা আছে তাত এতিয়া মেনুৱেলি কৰি থকা হৈছে কিন্তু আমি 100% পস মেচিনৰ দ্বাৰা কৰিবৰ কাৰণে আগবাঢ়ি গৈ আছোঁ আৰু আমাৰ লক্ষ্যটো হ'ব যে 100% যাতে পস মেচিনত হ'ব পাৰে যাতে বায়োমেট্ৰিক্স বা থাম লগাই পেলাই মানুহে ল'ব পাৰে কোনো মানে বগাছ বেনিফিচিয়াৰী হ'ব নোৱাৰে এই কথাটো এতিয়া 93% সুন্দৰভাৱে 93% মানুহে এই ধৰণৰ পস মেচিনৰ দ্বাৰা এতিয়া চাউল লৈ আছে আৰু আমি এটা অন্ন সেৱা সপ্তাহৰ জৰিয়তে যে 10 তাৰিখৰ পৰা 16 তাৰিখলৈ এই অন্ন সেৱা সপ্তাহৰ জৰিয়তে এই গোটেইখিনি চাউল আমি বিতৰণ কৰাৰ এটা সপ্তাহ হিচাপে উদযাপন কৰাৰ সিদ্ধান্ত লোৱা হৈছে।